এগৰাকী নিসংগ অসহায় দুখনী দুৰ্ভগীয়া মাতৃৰ উচুপনি আচলতে এতিয়া কান্দিবলৈ যেন চকুত চকুপানীৰ অভাৱ হৈছে কান্দি কান্দি আজি ভাগৰুৱা হৈ পৰিছে এইগৰাকী মাতৃ কব বিচাৰিছো জুনমণি ৰাভাৰ মাতৃৰ কথা অসম আৰক্ষীৰ লেডি সিংঘম ৰূপে পৰিচিতি লাভ কৰা জুনমণি ৰাভাৰ মাতৃয়ে এতিয়া কেৱল খেদ প্ৰকাশ কৰিছে আক্ষেপ প্ৰকাশ কৰিছে কাৰণ এতিয়াতে আগলৈ কোনো নাই পিছলৈ কোনো নাই জুনমণি ৰাভাৰ অকাল তথা ৰহস্যজনক মৃত্যু আৰু সৌসিদিনা জুনমণিৰ ককায়েকৰো কৰুণ মৃত্যু এতিয়া কান্দোনত ভাগি পৰা দুখনী মাতৃৰ কাতৰ অনুৰোধ যে ন্যায় পাব লাগে জুনমণি ৰাভাই হয় চৰকাৰৰ পৰা আৰক্ষীৰ পৰা কোনো ধৰণৰ সদুত্তৰ লাভ নকৰি অৱশেষত কাহিলিপাৰাৰ নিজা বাসগৃহত এক সংবাদমেল সম্বোধন কৰি নিজৰ মনত আজি অতদিনে অৰ্থাৎ ছমাহ দিন ধৰি যিসমূহ ক্ষোভ আছিল সেই ক্ষোভৰ বহি প্ৰকাশ ঘটালে দুৰ্ভগীয়া মাতৃগৰাকীয়ে হয় জুনমণি ৰাভাৰ মাতৃ সুমিত্ৰা ৰাভাই এক সংবাদমেল সম্বোধন কৰি মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ বিৰুদ্ধেও যথেষ্ট দুখ প্ৰকাশ কৰিলে আক্ষেপ প্ৰকাশ কৰিলে সৌজন্যতাৰ খাতিৰত এটা খবৰো আজি পৰ্যন্ত নললে মুখ্যমন্ত্ৰীগৰাকীয়ে মুখ্যমন্ত্ৰীগৰাকীয়ে কৈছে যে মই জুনমণিৰ পৰিয়ালৰ সৈতে আছোঁ আৰু সেই কথাৰে প্ৰতিক্ৰিয়া প্ৰকাশ কৰি সুমিত্ৰা ৰাভাই ক'লে যে মোৰ লগত এতিয়া থাকি কি লাভ হ'ব যেতিয়াই থাকিব লাগিছিল তেতিয়াই নাথাকিলে মুখ্যমন্ত্ৰী এতিয়া মোক সহায় কৰি কি লাভ হ'ব এই সহায় মোক এতিয়া প্ৰয়োজন নাই কাৰণ মোৰ দুয়োটা সন্তানেই মৰি গ'ল দুয়োটা সন্তানেই যিহেতু মোৰ লগত নাই মই জীয়াই থাকি কি কৰিম মোকো মাৰি পেলাওক মৰিলে মই বৰ শান্তি পাম জীয়াই থাকি মই যথেষ্ট অশান্তিত আছো এনেদৰে গভীৰ আক্ষেপ প্ৰকাশ কৰিলে জুনমণি ৰাভাৰ মাতৃয়ে এনেকে মোক মানুহবোৰে আহি কেনে কৈছে যে হেৰি বাইদেউ আপোনাক বহুত ভাল লাগিছে চি এম আহি খবৰ কৰিছে বা কিবা এটা যোগাযোগ কৰিছে এইটো কাৰণে ভাল লাগিছে এনেকে কৈছে মই তেতিয়া মই অবাক হৈ গৈছো যে কেতিয়া আহিলে চি এমে মোৰ লগত আৰু কেতিয়া যোগাযোগ কৰিলে মানুহবোৰেতো মোক আহি কেনে কৈ আছে মোৰ লগতো চি এম যোগাযোগ হোৱা নাই একো কথাও পতা নাই ফোন এটাও কৰা নাই চি এমৰ কোনো মানুহো অহা নাই আজি ছমাহ উকলি গ'ল জুনমণি ৰাভাৰ মৃত্যু এই ছমাহ উকলি যোৱাৰ পাছতো আজি পৰ্যন্ত চি বি আইয়ে অনুসন্ধান চলায়ো কোনো এটা ন্যায় প্ৰদান কৰিব নোৱাৰিলে জুনমণি ৰাভাক জুনমণি ৰাভাৰ মাতৃয়ে কৈছে যে এতিয়া চৰকাৰৰ সহায় লৈ মই কি কৰিম অসমৰ ৰাইজৰ সহায় মোৰ কাৰণে যথেষ্ট মোৰ লগতে অসমৰ ৰাইজেও আজি বিচাৰিছে জুনমণিৰ ন্যায় পুলিচ প্ৰশাসনেও তদন্ত ভালকৈ নকৰিলে চি আই ডি তদন্ত নকৰিলে চি আই ডি তদন্ত কৰিলে গাড়ীখনত মোবাইল পাব লাগিছিল ভাল কৰি আৰু আজি ছয়মাহ হৈ গ'ল আৰু চি বি আই তদন্ত কৰিছিলে তেওঁলোকেও নাপালে আজি পাঁচ মাহ পাৰ হৈ যোৱাৰ পিছত চি বি আই কেনেকৈ গাড়ীত মোবাইলটো পালে কেনেকৈ পালে আৰু এতিয়াও বস্তু পাবলৈ বাকী আছে পাৰ্চ পোৱা নাই পাৰ্চটো পাবলৈ বাকী আছে পাৰ্চত তাইৰ গোটেই ডকুমেণ্টছ আছে এ টি এম চি টি এম আছে তাইৰ যিকোনো কাগজ পত্ৰ আছে লাইচেন্স আছে জুনমণিৰ মৃত্যুৰ পাঁচ মাহ পিছতহে গাড়ীখনৰ পৰা উদ্ধাৰ কৰা হ'ল মোবাইল ফোন এই বিষয়টো কি ৰহস্য সোমাই আছে সেই কথা আৰু ৰাইজৰ বুজিবলৈ বাকী নাই বুলি উল্লেখ কৰিলে সুমিত্ৰা ৰাভাই পাঁচ মাহ পিছত ৰহস্যজনকভাৱে গাড়ীখনত ক'ৰ পৰা আহিল মোবাইল ফোনটো কিন্তু এতিয়াও জুনমণিৰ পাৰ্চটো ক'ত গ'ল জুনমণিৰ সোণৰ চেইনডাল ক'ত গ'ল জুনমণিৰ পাৰ্চটোত বহুখিনি গুৰুত্বপূৰ্ণ নথি পত্ৰ আছে সেইখিনি কোনে নিলে কিয় নিলে এইসমূহ প্ৰশ্নৰ উত্তৰ কিন্তু আজি নোলাল লগতে জুনমণিৰ মাতৃয়ে দাবী কৰিছে যে জুনমণিৰ মৃত্যু নিশা তদানীন্তন এছ পি লীনা দলে মনোজ ৰাজবংশী তদানীন্তন অ' চি নগাঁও সদৰ থানাৰ মনোজ ৰাজবংশী আহি যি লুটি লৈ গ'ল ধন জুনমণিৰ আলমাৰীৰ পৰা জুনমণিৰ গডৰেজৰ পৰা 3 লাখ টকা আৰু জুনমণি ৰাভাৰ মাতৃয়ে হাঁহ কুকুৰা পাৰ বিক্ৰী কৰি 1.5 লাখ টকা সাঁচতীয়া ধন পুত্ৰ জটিল ৰোগৰ চিকিৎসাৰ বাবে সাঁচি থোৱা সেই ধনখিনি লুটি লৈ গ'ল বুলি অভিযোগ উত্থাপন কৰিছিল জুনমণি ৰাভাৰ মাতৃয়ে দলে বলে তদানীতন এছ পি লীনা দলে লুটি লৈ গৈছিল সেই ধন আৰু সেই ধনখিনি আজিও কিয় ঘূৰাই দিয়া নহ'ল আজিও কিয় উভতাই দিয়া নহ'ল সেই প্ৰশ্ন আকৌ এবাৰ উত্থাপন কৰিছে মাতৃয়ে কিয় বিচাৰিছে সেইখিনি ধন সাঁচতীয়া সেই 1.5 লাখ টকা এতিয়াও বিচাৰিছে জুনমণি ৰাভাৰ মাতৃয়ে আন এটা গুৰুত্বপূৰ্ণ মন্তব্য কৰিছে জুনমণি ৰাভাৰ মাতৃয়ে
যে এই ঘটনার তদানীতন এসপি লীনা দলে জড়িত আছে, এই ঘটনার জড়িত আছে মনোজ রাজবংশী, জড়িত আছে আভাজ্যোতি রাভা। আর এই আভাজ্যোতি রাভার সুতেই 15 মে'র পুৱতি নিশা ওলাই যাওয়ার কথা উল্লেখ করেছিল জুনমণি রাভার মাতৃয়ে। আর সেই 15 মে'র পুৱতি নিশায় প্রায় 2:30 জখলাবন্ধাত সংঘটিত হয়েছিল একটা রহস্যজনক দুর্ঘটনা, যা রহস্য আজিও রহস্যর মাজতে থাকি গল। সেই রহস্যর লগত আর বহু রহস্য যোগ হল। আর সেই এটা জুনমণি রাভার মৃত্যু রহস্য ভেদ করাতো CBIও বিশেষ একটা অগ্রগতি লাভ করবলে সক্ষম নহল। সুমিত্রা রাভার স্পষ্ট অভিযোগ যে জুনমণি রাভায় নকল সোণ আর জাল নোটর ঘাটি উচ্ছেদ করবলে অভিযান চলাবলে যাওয়াটে কাল হল। কারণ নকল সোণ আর জাল নোটর ঘাটি যদি উচ্ছেদ করা হয়, কলা ধনের যি উৎস সেই উৎস বন্ধ হয়ে পড়ব, কলা ধন ঘটা বাট রুদ্ধ হয়ে পড়ব আরক্ষীর। আর সেই ষড়যন্ত্রের বাবেই জুনমণি রাভাক এনেদরে হত্যা করা হল। পুনর্বার স্পষ্ট অভিযোগ জুনমণি রাভার মাতৃ সুমিত্রা রাভার। অসমবাসী রাইজে অধীর উৎকণ্ঠাৰে বাট চাই আছিল যে CBI তদন্ত আরম্ভ হওয়ার লগেলগে এটা সদুত্তর লাভ করব জুনমণি রাভার মাতৃয়ে তথা অসমবাসী রাইজে। কারণ সকলে বিচারিছিল এই মৃত্যু স্বাভাবিক মৃত্যু নহয়, সকলে এই অভিযোগ উত্থাপন করেছিল, যথেষ্টখিনি রহস্য আছে ইয়াত সোমায় এই রহস্য সমূহ ভেদ করবা হব বলে সকলে আশা প্রকাশ করেছিল। কিন্তু মূরকত দেখবলে পোৱা হল যে তদন্তর নামত এখন নাটক চলি আছে, তদন্তর নামত এখন ডাঙর ভেকু ভাওনাহে চলি আছে। যদি আরক্ষীর লোক জড়িত না থাকিল হয় তেতিয়াহলে মুখ্যমন্ত্রীগুলো নিজেই নামি পড়িল হয় বলেও এই তদন্ত প্রক্রিয়াত উল্লেখ করেছে জুনমণি রাভার মাতৃয়ে। যদি আরক্ষীর লোক জড়িত না থাকিল হয় তেতিয়াহলে তদন্ত প্রক্রিয়া আগবাড়িল হয়, কিন্তু আরক্ষীর লোক জড়িত থাকার বাবে তদন্ত এনেদরে হেমাহি করা হয়েছে, তদন্ত গাফিলতি করা হয়েছে বলে পুনর্বার অভিযোগ উত্থাপন করলে জুনমণির মাতৃয়ে। গতি সামগ্রিক প্রেক্ষাপটত জুনমণি রাভায় ন্যায় পাবনে নাই সেয়া এই মুহূর্তের কিন্তু একটা লাখ কোটি টকিয়া প্রশ্ন হয়ে আজিও থিয় হয়ে আছে। ইয়াত তো নিশ্চয় কিবা সক্রান্তি আছে, কিবা রহস্যর থাকা কারণে আজি এনেক মানে তদন্ত হয়ে আছে ধীরে ধীরে। কিন্তু CBI তদন্ত মই আশা করে আছো, এতিয়াও শেষ হয়ে যাওয়া নাই। রাইজেও আশা করে আছে যে CBI তদন্ত কেনেকৈ দিয়ে ভাল রিজাল্ট পাম বলে আশা করে আছে, রাইজে আশা করে আছে যে CBI তদন্ত আমি ভালদরে পাম। পুনৰ জনাইছো, যোৱা 6 মে'ত লখিমপুৰত অভিযান চলাবলৈ গৈছিল জুনমণি। জাল নোটৰ ঘাটি, জাল নোটৰ মাফিয়াক লগত লৈ অভিযান চলাবলৈ গৈছিল, আৰু সেয়াই যেন কাল আছিল জুনমণি। 4টাকৈ গোচৰ, প্ৰথম অৱস্থাত CID হাতত লৈ তদন্তৰ দায়িত্ব, CIDৰ পিছত CBIৰ হাতত হস্তান্তৰ কৰা হ'ল 4টাকৈ তদন্ত, 4টাকৈ গোচৰ। কিন্তু আজি পৰ্যন্ত মূল অপৰাধী কোন, আজি পৰ্যন্ত কাৰ বাবে এই ঘটনা সংঘটিত হ'বলৈ পালে কোনো এটা তথ্য কিন্তু প্ৰকাশ নাপালে। তার মাজতে হঠাৎ তৎপরতা CBI পুনের অভিযান চলাবলৈ গল জখলাবন্ধা দুর্ঘটনাস্থলীত। আর সেই অভিযান কালতে রহস্যজনকভাবে উদ্ধার করা হল জুনমণির মোবাইল ফোন, যি বিষয়টে রহস্যরপর গভীর রহস্যর মাজলে লৈ গৈছে এই সমগ্র বিষয়টি। তথাপিও জুনমণি রাভার মাতৃ আশা এরা নাই যে ন্যায় লাভ করবই জুনমণি।